নমস্কাৰ বন্ধুসকল, মই দিব্যা চিমু চেনেলৰ অন্য এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই দেখাম কচু দালি কেনেকৈ বনাওঁ। আৰু কালি যিহেতু ঘৰৰ পৰা আনিছিলোঁ কচু, বৌয়ে তাকে চফা কৰি আছে আৰু মই এতিয়া ইয়াক বনামগৈ ভিতৰত। এয়া হৈছে কচু, বৌয়ে ভালদৰে চফা কৰি দিলে আৰু মই এতিয়া ধুই লৈছোঁ। এয়া হৈছে জালুক, কেঁচা জালুক ঘৰৰ পৰাই আনিছিলোঁ, এয়াও লৈ লৈছোঁ। জালুক জালুক চিঙি অনা হৈছে জালুকটো। এয়া হৈছে সৰু বিলাহী, সৰু বিলাহী দিছেনে, আৰু হৈছে মচুৰ দালি। এয়া কচু দালি বনাম, এয়া হ'ব। আৰু অকণমান মাংস আনিছোঁ, এয়া হ'ব। তাত একো নাই আৰু, ব্লগটো ক'ৰ পৰা মই আৰম্ভ কৰি দিলোঁ আৰু কৃষ্ণা আৰু বেটাই কিন্তু খেলি আছে। কচুটো ধুই ল'লোঁ, পাতটো কাটি কাটি মচুৰ দালি অকণ লৈছোঁ, বিলাহী, এইটো সৰু জালুক, এইটা গোটেইকেইটা মই এতিয়া দি দিম। এতিয়া মই কচুখিনি ধুই পেলাই কুকাৰ এটাতে দি দিম, লগতে মচুৰ দালিখিনি আৰু কণ বিলাহী। আৰু যিহেতু আনিছিলোঁ মই ঘৰৰ পৰা জালুক, জালুককেইটাও অকণমান থেতেলিয়াই অকণমান পানী দি পেলাই মই 2-3টা হুইচেল মাৰিবলৈ কুকাৰতে বহাই দিম, আৰু লগতে নিমখো দি দিম। এইটো বিলাহীবিলাক ভাঙি লৈছোঁ হেতা সহায়তে, আৰু এয়া লৈছোঁ অকণমান, লৈছোঁ মই পিঁয়াজ আৰু লৈছোঁ নহৰু। এটা মই তেল মাৰিম এতিয়া কচু দালিকণে, দেখাইছোঁ মই কেনেকৈ বনাওঁ কচু দালি। মই এতিয়া এটা কেৰাহী গৰম হ'লে তাত মিঠাতেল দিছোঁ আৰু পিঁয়াজ জোখ, আৰু যিহেতু মই লৈছিলোঁ 3-4 ফুটামান নহৰু, সেয়া থেতেলিয়াই দি দিম। প্ৰথমতে সেয়া ভাজি ল'ম। আৰু সকলো বনোৱা ধৰণে মই চাগে দালিখিনি বনাইছোঁ, মোতকৈ ভালকৈও বহুতে বনাব জানে, কিন্তু মই এনেকৈয়ে বনাই খাই বহুত ভাল পাওঁ। তো আপোনালোকে বনাই খাব এবাৰ। ইয়াৰ পিছতে মই বনালোঁ আবেলি খাবলৈ দহি ফুচকা। যদি দহি ফুচকা কেনেকৈ বনায় আপোনালোকে নাজানে, মোৰ পিছৰ ব্লগটো চাব লাগিব। তো আজি ব্লগটো মই ইমানতে সামৰণি মাৰিছোঁ, কেনেকুৱানো পালে জনাবলৈ নাপাহৰিব। আজিলৈ আহোঁ, ধন্যবাদ। ধন্যবাদ।